সন্মুখত যে আমাৰ মাঘ বিহু গল, মাঘ বিহুত নাৰিকলৰ লাড়ু, নাৰিকলৰ পিঠা বহুত বনাইছিল, পিঠা লাড়ুটো খতম, কিন্তু ৰৈ গল কি বস্তু জানে, নাৰিকলৰ এই চেলবোৰ। মাঘ বিহুৰে হয় মই সযতনে ৰাখি থৈ দিছিলোঁ, যেতিয়া মানে নাৰিকলবিলাক ওলাই দিয়া হৈছিল তাৰপিছত মই এইটো বস্তু কি কৰিলোঁ, মানে মই অকণমান কি কৰিলোঁ, গেছৰ ওপৰত অকণমান থৈ দিছিলোঁ। থৈ দিয়াৰ পিছত ওপৰত যোনবিলাক নাৰিকল লাগি থাকে সেইবিলাক গোটেইখিনি কমপ্লিট ওলাই গৈছে। তাৰপিছত সেইবিলাক চাৰ্ফেৰে ধুইছোঁ, মাজি কাচি পূৰা ক্লিন কৰি পেলাই মই ষ্টকত থৈ দিছিলোঁ। আৰু বহুত দিনৰ পৰা ক্ৰাফ বনোৱা নাছিলোঁ, আজি এইবিলাক বস্তু ওলালোঁ, নাৰিকলৰ চেলবোৰ। এনেকৈ বহুতকেইটা আছে, মই ইয়াৰে এটা মই আজি ক্ৰাফ বনাম। মানে কি হ'ল, ডাইনিঙত ৰাখিবৰ কাৰণে যি আমাৰ জলকীয়া চলকীয়া ৰাখি থৈ দিওঁ ডাইনিঙত, সেইবিলাক এটা স্কেচ টাইপ মই এটা বনাম, মই একদম চিম্পুল আৰু ইজি প্ৰচেছত বনাম। ভাবিছোঁ মই বনাই আছোঁ যিহেতু আপোনালোকৰ লগত মই সেইটো বস্তু শ্বেয়াৰ কৰোঁ। চ' আপোনালোকে ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব। কিন্তু কথা হ'ল কি, এতিয়া এইবিলাক দেখিছে আপোনালোকে ছাইডবিলাক, ছাইডবিলাক অখৰা মখৰা হৈ আছে, মানে এটা সমান চাইজৰ নাই, দেখিছে আপোনালোকে, এইটো ভাঙোতে মানে অকণমান বেয়া হৈ গৈছিলে। চ' এইটো বস্তু মই সমান কৰিবৰ বাবে এতিয়া এখন লাগিব কৰত, এখন কি কয় বা কৰত কয় নে হেকচু কয় নে পাহৰিলোঁ দেই, এতিয়া এইখনে দি কাটিম। এয়া ফ্ৰেণ্ডছক এয়া মই অকণমান সমান কৰি লৈছিলোঁ, কেনেকুৱা একাবেকা হৈ আছিল, অকণমান কাটি পেলাই মই সমান কৰি লৈছোঁ এইখনৰ হেল্পেৰে। ক্ৰাফ্টটো বনাবৰ বাবে পোনপ্ৰথমে আমাক লাগিব প্লাষ্টাৰ অফ পেৰিচ, আপোনালোকে যিকোনো হাৰ্ডৱেৰ দোকানত পাই যাব। এটা ডিছপজেবল আমাৰ বাতি লাগিব, এইটোতো লাগিব, এইটো মেইন হয়। আৰু এটা এইটো গুলিবৰ কাৰণে এটা জাষ্ট কণ্টেইনাৰ লাগিব, পানী, চামুচ, ৰেডি। এতিয়া মই এইটো বস্তু পানীৰে গুলোঁ। ফ্ৰেণ্ডছ, এতিয়া মই মাটিত বহি লৈছোঁ কাৰণ এইটো বস্তু টেবলেট বেয়া হৈ যাব। এতিয়া গোটেইখিনি যোগাৰ মই ওচৰত ৰাখি থৈ দিছোঁ কাৰণ এইটো বস্তু গুলি লগে লগে আমি ইয়াত ছেট কৰিব লাগিব, কাৰণ নহ'লে এইটো বস্তু টাইট হৈ যাব। চ' ইমিডিয়েট আমি কাম কৰিব লাগিব। ইয়াত মই এটা জোখমতে মই লৈছোঁ, যদি আকৌ লাগে মই আকৌ এড কৰিম। এতিয়া ইয়াত একো নাই, জাষ্ট মই ইয়াতে পানী দিম, পানীটো বেছি নহয়, অকণ অকণকৈ পানী দিব লাগিব আৰু গুলিব লাগিব। আমি অকণমান জোখটো মিলাই ল'ব লাগিব, এইটো বস্তু ধুনীয়াকৈ ঘুটিব লাগিব যাতে ইয়াত কোনো গোটা গোটা থাকি নাযায়। আৰু ইয়াত মই অকণমান ইয়াত গল্ডেন ডাষ্ট ইউজ কৰিম যাতে এইটো বস্তু অকণমান ৰং বিৰঙী হৈ যায়। তাৰপিছত আকৌ এইটো বস্তু ঘুটি দিম। ফ্ৰেণ্ডছ, এইটো বস্তু এটা গল্ডেন কালাৰ ভাৱ হৈ গ'ল, এতিয়া এইটো বস্তু ৰেডি হৈ গ'ল। এতিয়া এই যোনটো ডিছপজেবল মই বাতি লৈছোঁ তাত এইখন মই আমি ঢালি দিব লাগিব। তাৰপিছত লগে লগে আমি এই লকৰাটো ইয়াতে বহুৱাই দিব লাগিব। চাওক, বহুৱাই দিছোঁ। এতিয়া এইটো বস্তু আমি কোনো হাত নিদিওঁ, আধা ঘণ্টা এক ঘণ্টাৰ বাবে এইটো বস্তু পূৰা ছেট হ'ব দিম। আফটাৰ ছেট মই আপোনালোকক দেখুৱাই আছোঁ। মই কমপ্লিট এক ঘণ্টা পিছত মই আহিলোঁ। এতিয়া এক ঘণ্টা পিছত মই চেক কৰিম যে সেইটো বস্তু ছেট হৈছেনে হোৱা নাই। যদি ড্ৰাই হৈছে তেতিয়াহ'লে মই সেইটো বস্তু বাকীখিনি কাৰ্যসূচী মই এতিয়া আগবঢ়াওঁ। বলক ফ্ৰেণ্ডছ, এইটো ড্ৰাই হৈ গৈছে, এক ঘণ্টা পিছত ড্ৰাই হৈ গ'ল পূৰা। এতিয়া মই যোনটো ডিছপজেবল বাতি আছে এইটো বস্তু মই ৰিমুভ কৰি দিওঁ। একো নাই, এনেকৈ টানি টানি ৰিমুভ কৰি দিলে হ'ল। কেনেকৈ ইজিলি ৰিমুভ হ'ল ইমান আপোনালোকে দেখা পালে। আৰু সবতকৈ ইণ্টাৰেষ্টিং কেছটো হ'ল বাতিটোত যোনটো ডিজাইন আছিল, এনেকৈ আজ আজ ডিজাইন আছিল, সেই ডিজাইনটো আহি গৈছে। মই আপোনালোকক দেখুৱাই আছোঁ ডিজাইনটো এতিয়া। এয়া চাওক, ডিছপজেবল বাতিটোত যোনটো ডিজাইন আছিলে সেই ডিজাইনটোও ইয়াত আহি গৈছে তলত। দেখিবলৈ কিমান ধুনীয়া এটা লুকছ আহি গৈছে, চাওক কি ধুনীয়া ডিজাইন হৈ গৈছে। এতিয়া এইটো বস্তু ধুনীয়াকৈ এনেকৈ মাজত থৈ দিব পাৰিম, কাৰণ নৰ্মেলি যদি আমি এইটো ৰাখোঁ তেতিয়াহ'লে পৰি যায়। চ' এইটো বস্তু এতিয়া পৰি নাযায়, দেখিলে আইডিয়াটো। ফ্ৰেণ্ড, যেতিয়া মই ফাৰ্ষ্ট এইটো বনালোঁ মানে মোৰ ইমান ভাল লাগিলে টেক্সচাৰ গোটেইখিনি। তাৰপিছত মই আকৌ এটা বনাই দিলোঁ, ছেইম ডিজাইন ছেইম প্ৰচেছত আকৌ এটা মই বনাই দিছোঁ, দুটা বনাই দিছোঁ, কাৰণ ভাল লাগিলে মোৰ কিবা এটা বস্তুটো। মানে ফ্ৰেণ্ডছ, যিহেতু এইটো বনোৱা হৈ গ'ল, এতিয়া মই এইটো কালাৰ কৰিম, মানে কি গোটেইটো কালাৰ নকৰিম, এইটো বস্তু মই নেচাৰেলি ৰাখিম, নেচাৰেলি ৰাখিম। আৰু ইয়াৰ ওপৰত মই কি হ'ল, এইটো যোনটো কালাৰটো অকণ বেয়া হৈ যাব পাৰে, চ' ইয়াৰ ওপৰত মই বাৰ্ণিছ মাৰিম। চ' বাৰ্ণিছ মৰাৰ পিছত এইটো উডেন টাইপ কালাৰ হৈ যাব। চ' তাৰ আগতে মই কি কৰোঁ, এইটো যে মই বেজ বনালোঁ, এই বেজটো মই গল্ডেন ব্ৰাউন মানে কালাৰ এটা কৰি দিওঁ।
মই যন্তু এই নারিকলৰ যন্তু সেলটো আছে এই সেলটো কালার নকৰিলো ইয়াৰ কাৰণটো হল কি নারিকলৰ সেলটো এটা উডেন টাইপ এটা লুকস হয় আৰু এটা ধুনিয়া টেক্সচাৰ থাকে যেটো কালার কৰাৰ লগে লগে নারিকলৰ সেলৰ যন্তু মানে অৰিজিনেলিটি মানে অৰিজিনেল যন্তু লুকস হেইটো গুছি যায় সেইভাবে মই এটো কালার নকৰো তাৰ বাবে মই কি কৰিম যিকোনো আপোনালোকে ফার্নিশ পেইন্ট লব আপোনালোকে মই বাজারৰ ইউজ কৰো আপোনালোকে বাজারৰ ইউজ কৰিব পাৰে বাজারৰ ফার্নিশ পেইন্ট আপোনালোকে এপ্লাই কৰিব যোনটো সেলটো এপ্লাই কৰিম সেইটো বস্তু লং লাষ্টিং হ'ব কেতিয়াও তাৰে টেক্সচাৰটো গুচি নাযায় আৰু যোনটো মই মাত্ৰ বেছত কালাৰ কৰিলোঁ গোটেইটাই মই এই ফার্নিশ পেইন্টটো এপ্লাই কৰিম সো এই ফার্নিশ পেইন্টটো মই এপ্লাই কৰাৰ পিছত কালাৰটো উঠি নাযায় আৰু লং লাষ্টিং হয় আৰু দেখিবলৈ এটা ভাল লাগে এটা ধুনীয়া এটা লুকস হয় এটা মানে ফার্নিশৰ যোনটো লুকস হয় সেই লুকসটো কমপ্লিটলি এই পেইণ্টটোৱে দিব পাৰে চ' আপোনালোকে এইটো ইউজ কৰি ল'ব দেখিলে আমি যোনবিলাক বস্তু সদায় পেলাই দিওঁ নাৰিকলৰ চেলবিলাক সদায় পেলাই দিওঁ ইউজ কৰি সেইবিলাক যদি পেলাই নিদি পেলাই আমি ঘৰতে যদি কিছুমান বস্তু ইউজ কৰিব পাৰোঁ আমাৰ কিমানেই ভাল লাগে আমি নিজৰ বস্তু এটা উৎপন্ন কৰিব পাৰোঁ আৰু আনকো দেখুৱাব পাৰোঁ আৰু লগতে আমাৰ নিজৰ এটা ছেটিছফেকশ্যন হয় যে মই এইটো বস্তু বনাইছোঁ চ' মোক যিমান সম্ভৱ বস্তু দৰকাৰ হয় মই যিমান পাৰোঁ মই নিজে বনাই ল'বলৈ চেষ্টা কৰোঁ যদি আপোনাক ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ একদম নাপাহৰিব আকৌ লগ পাব মোক নেক্সট ভিডিঅ' আজিলৈ বাই বাই